হেল্ল' ফ্ৰেণ্ডছ, এতিয়া টাইম হৈ গ'ল আমাৰ গিফ্ট বক্সটো আনবক্সিং কৰিবৰ কাৰণে। আৰু এইটো আছে গিফ্ট বক্সৰ লিখা SBN মটো www.sbnmoto.in, আৰু গিফ্টটো তাৰ পৰাই পাইছোঁ। আৰু এইটো যে কনফাৰ্ম, ইয়াত এটা SIMKৰ হেলমেট আছে, তে কোনো আইডিয়া নাই ভিতৰত কি ধৰণৰ হ'ব। চ' আনবক্সিং কৰোঁ আহক। আৰু ফ্ৰেণ্ডছ, আপোনালোকক মই এটা কথাও ক'ব বিচাৰোঁ, আপোনালোকে যদি ৰাইডিং গিয়েৰ বা বাইকৰ কিবা এচেচৰিজ ৰিলেটেড যদি বস্তু ল'ব পাৰে, তে আপোনালোকে ভিজিট কৰক ইয়াত www.sbnmoto.inত, আৰু আপোনালোকক গিফ্ট পোৱা এটা খুব চান্স এটা চিয়'ৰ। চ' লেট চি ভিতৰত কেনেকুৱা ধৰণৰ কি ধৰণৰ হেলমেট আছে। কিন্তু যে কনফাৰ্ম এইটো এটা ভিতৰত যে হেলমেট আছে, তে আহক আমি আনবক্সিং কৰোঁ। I'm on fire.